নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ আজি এইটো ভিডিঅ'ত আলোচনা কৰিম কম্পিউটাৰৰ জেনেৰেল নলেজ কেইটামান আলোচনা কৰিম আৰু আপোনালোকে যদি মোৰ ভিডিঅ'বিলাক চাই ভাল পায় তেতিয়াহ'লে প্লিজ ভিডিঅ'টো লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু আপোনালোকে পি ডি এফ লিংকবিলাক যদি ডাউনলোড কৰিব বিচাৰে তেতিয়াহ'লে মই ডেছক্ৰিপশ্যনত দি থৈছোঁ আপোনালোকে তাত গৈ ডাউনলোড কৰি ল'ব পাৰিব আহক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথম কুৱেশ্যনটোত আছে কিলো বাইট ইকুৱেলছ হাউ মেনী বাইটছ কিলো বাইটে কিমান বাইটৰ সমান আৰু মই এইখিনিতে কৈ থওঁ আপোনালোকে যদি এন্সাৰটো জানে তেতিয়াহ'লে কমেণ্ট কৰি জনাব পাৰে আৰু মই অপশ্যনকেইটা কৈ নাযাওঁ ডাইৰেক্ট উত্তৰটো কৈ যাম ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ বি ওৱান থাউজেণ্ড টুৱেণ্টি ফ'ৰ কিলো বাইট ইকুৱেলছ টু ওৱান থাউজেণ্ড টুৱেণ্টি ফ'ৰ বাইটছ নেক্সট কুৱেশ্যনত গৈছোঁ মেকিং ইলিগেল কপিছ অফ কপিৰাট ছফ্টৱেৰ ইসকল কপিৰাট ছফ্টৱেৰৰ অবৈধ প্ৰতিলিপি বনোৱাক কোৱা হয় ইয়াৰ শুদ্ধটো হৈছে অপশ্যন নম্বৰ বি ছফ্টৱেৰ পাৰিচি বুলি কোৱা হয় নেক্সট কুৱেশ্যন ডেস্কটপ এণ্ড পাৰ্চনেল কম্পিউটাৰ আৰ ন'নেছ ডেস্কটপ আৰু ব্যক্তিগত কম্পিউটাৰকো নামেৰে জনা যায় ইয়াতে অপশ্যনকেইটা দিয়া আছে আপোনালোকে চাই লওক যদি জানে তেতিয়াহ'লে এন্সাৰটো কমেণ্ট কৰি জনাব পাৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ বি মাইক্ৰ কম্পিউটাৰ বুলি জনা যায় অপশ্যন নাম্বাৰ বিটো হৈছে ইয়াৰ শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যন এ কম্পিউটাৰ প্ৰফেচনেল হু ৰাইটছ এণ্ড টেজ ছফ্টৱেৰ ইজ কল্ড এন ছফ্টৱেৰ লিখা আৰু পৰীক্ষা কৰা কম্পিউটাৰ পেছাদাৰী এজনক কি বুলি কোৱা হয় ইয়াৰ শুদ্ধ অটো হৈছে অপশ্যন নাম্বাৰ চি প্ৰগ্ৰেমাৰ বুলি কোৱা হয় অপশ্যন নাম্বাৰ চিটো হৈছে ইয়াৰ শুদ্ধ উতৰ নেক্সট কুৱেশ্যন হুইচ অব দ্য ফলয়িং অপাৰেচন ইজ নট ফাৰ ফৰ্ম বাই দ্য কম্পিউটাৰ নিম্নলিখিত কোনটো কাৰ্য কম্পিউটাৰে সম্পন্ন নকৰে ইয়াৰ শুদ্ধ অতটো হৈছে অপশ্যন নাম্বাৰ ডি আণ্ডাৰষ্টেণ্ডিং অপশ্যন নাম্বাৰ ডিটো হৈছে ইয়াৰ শুদ্ধ উতৰ নেক্সট কুৱেশ্যনত গৈছোঁ হুইচ অব দ্য ফলয়িং ষ্টেটমেণ্ট ইজ ইছ ভেলিড নিম্নলিখিত কোনটো ম মন্তব্য বৈধ এটা অপশ্যনকেইটা আপোনালোকে চাই লওক আৰু যদি জানে এন্সাৰটো কমেণ্ট কৰি জনাব পাৰে ইয়াৰ শুদ্ধ অত্তৰটো হৈছে অপশ্যন নাম্বাৰ এ ওৱান এম বি ইকুৱেল টু ওৱান থাউজেণ্ড টুৱেণ্টি ফ'ৰ কিলো বাইটছ অপশ্যন নাম্বাৰ এ টো হৈছে ইয়াৰ শুদ্ধ অতৰ কুৱেচন নাম্বাৰ ছেভেন এ নেমৰ নাম্বাৰ ইউজ টু আইডেণ্টিফাই এ ষ্ট'ৰেজ লোকেশ্যন ইজ কল এটা সংৰক্ষণ অৱস্থান চিনাক্ত কৰিবলৈ ব্যৱহৃত নাম বা নম্বৰ ক'লে শুদ্ধহঁতৰটো হৈছে অপশ্যন নাম্বাৰ চি এন এড্ৰেছ অপশ্যন নাম্বাৰ চি টো হৈছে ইয়াৰ শুদ্ধহঁতৰ নেক্সট কুৱেশ্যন হুইচ প্ৰগ্ৰেমিং লেংগুৱেজ ডাজ নট নিদ এ ট্ৰেন্সলেটৰ কোনটো প্ৰগ্ৰেমিং ভাষাৰ বাবে অনুবাদৰ প্ৰয়োজন নাই অনুবাদকৰ প্ৰয়োজন নাই বুলি কৈছে শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ এ মেচিন লেংগুৱেজ অপশ্যন নাম্বাৰ এটো হৈছে ইয়াৰ শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যন হুইচ অব দ্য ফলয়িং ইজ লিষ্টেড ইন অৰ্ডাৰ ফ্ৰম লাৰ্জেষ্ট টু স্মলেষ্ট নিম্নলিখিত কোনটো আটাইতকৈ ডাঙৰৰ পৰা সৰুলৈ তালিকাভুক্ত কৰা হৈছে ইয়াৰ শুদ্ধ অৰ্টো হৈছে অপশ্যন নাম্বাৰ ডি অপশ্যন নাম্বাৰ ডিটো হৈছে ইয়াৰ শুদ্ধ অৰ্টৰ টি বি জি বি এম বি আৰু কে বি ডিটো হৈছে ইয়াৰ কাৰেগেঞ্চৰ নেক্সট কুৱেশ্যন কুৱেশ্যন নাম্বাৰ টেন হুইচ অব দ্য ফলয়িং ইজ এ মেচিন ইণ্ডিপেণ্ডেণ্ট প্ৰগ্ৰেম লেংগুৱেজ নিম্নলিখিত কোনটো এটা যন্ত্ৰ স্বতন্ত্ৰ প্ৰগ্ৰেম ভাষা শুদ্ধ অৰ্থটো হৈছে অপশ্যন নাম্বাৰ ডি মেচিন লেংগুৱেজ অপশ্যন নাম্বাৰ ডি টু হৈছে ইয়াৰ শুদ্ধহঁতৰ ছ' ধন্যবাদ আজি এইকেইটা আছিলে কুৱেশ্যন আৰু আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে প্লিজ ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ